ফ্ৰেণ্ডছ ৱেলকাম টু আৱাৰ চেনেল আপোনালোক সকলোকে ইজ্যোতিষ চেনেললৈ স্বাগতম জনাইছোঁ আমি ইতিমধ্যে অসমৰ একজামৰ ৰিলেটেডেড বহুতকেইটা ইম্পৰ্টেণ্ট ভিডিঅ' আমাৰ চেনেলত আপলোড কৰিলোঁ যদি আপোনালোকে ভিডিঅ'বিলাক পোৱা নাই তেতিয়াহ'লে আমাৰ চেনেলৰ প্লেলিষ্টত গৈ পেলাই আপোনালোকে ভিডিঅ'বিলাক চাব পাৰিব আৰু যদি ভিডিঅ'বিলাক ভাল পায় তেতিয়াহ'লে আমাৰ চেনেলটো ছাবসক্ৰাইব কৰি ল'ব কাৰণ আগলৈকৈ কিছুমান গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে আমাৰ চেনেলত পাই থাকিব আজি আমি আমাৰ কেইটামান ইম্পৰ্টেণ্ট জিকে লৈ আহিছোঁ এইকেইটা আপোনালোকৰ একজামৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব চ' আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ পোনপ্ৰথমে এটা কুৱেশ্যন আছে কামৰূপা কিংডম ৱাজ মেনচন ইন হুজ অফ দ্য ফলয়িং পিলাৰ অফ গুপ্তা কিং সমুদ্ৰগুপ্ত গুপ্তা কিং সমুদ্ৰগুপ্তৰ কোনখন পিলাৰত আপোনালোকৰ কামৰূপা কিংডমৰ বিষয়ে লিখা আছে সেইটো বিচাৰিছে আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে আপোনালোকৰ এলাহাবাদ পিলাৰ অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ এলাহাবাদ পিলাৰত আপোনালোকৰ কামৰূপা যোনটো কিংডম আছিলে কিংডমটোৰ বিষয়ে লিখা আছে নেক্সট কুৱেশ্যনটো আছে যে হুইছ ৱান ইজ দা কাৰেক্ট জিঅগ্ৰাফিকেল লোকেশ্যন অফ আছাম অসমৰ কাৰেক্ট জিঅগ্ৰাফিকেল ল'কেচনটো কোনটো হয় সেইটো বিচাৰিছে জিঅ'গ্ৰাফীৰ এটা কুৱেশ্যন হয় এইটো এটা ইম্পৰ্টেণ্ট হয় কাৰণ জিঅ'গ্ৰাফিৰ এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আমাৰ একজামবিলাকত দেখা পোৱা যায় ছ' ইয়াৰ আনচাৰটো হৈ যাব আপোনালোকৰ অপশ্যন চি লেটিটিউড হৈছে অসমৰ টুৱেণ্টি ফ'ৰ টু টুৱেণ্টি এইট ডিগ্ৰী নৰ্থ এণ্ড লে লংগিটিউড যোনটো হয় নাইণ্টি টু নাইণ্টি ছিক্স ডিগ্ৰী ইষ্ট মনত ৰাখিব এইটো অসমৰ জিঅগ্ৰাফিকেল ল'কেশ্যন হয় নেক্সট কুৱেশ্যনটো আছে যে হুইচ ওৱান ইজ নট এ মেজাৰ টেক্টনিক ইলিমেণ্ট অফ দ্য আছাম আৰাকান বেচিন অসম আৰাকন যোনটো বেচিন আছে বেচিনটোৰ মেজৰ যোনটো টেক্টনিক ইলিমেণ্ট তলৰ কোনটো নহয় সেইটো বিচাৰিছে আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে আপোনালোকৰ টেক্টনিক ছেটিং অফ মিজোৰাম এইটো আপোনালোকৰ অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ টেকনিক টেক্টনিক চেটিং অফ মিজোৰামটো অসম আছামৰাকন বেচিনৰ টেক্টনিক ইলিমেণ্ট নহয় বাকী যিকেইটা আছাম চেল্ফ নাগাছ ওপেন বেল্ট আছাম আৰাকান ফুল বেল্ট এইকেইটা আপোনালোকৰ টেক্টনিক ছেটিং অফ আছাম বেচিন হয় নেক্সট কুৱেশ্যনটো আছে যে আছাম আৰাক বেচিন কভাৰ এন এৰিয়া অফ অসম মাৰাকান যোনটো বেচিন আছে বেচিনটোৱে কিমান এৰিয়া কভাৰ কৰি আছে সেইটো বিচাৰিছে আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে আপোনালোকৰ ওৱান লাখ ছিক্সটিন থাউজেণ্ড কিলোমিটাৰ স্কোৱাৰ অপশ্যন বি ই দ্য কাৰেক্ট এনচাৰ এক লাখ ষোল্ল হাজাৰ কিলোমিটাৰ স্কোৱাৰ আছাম বেচিনে কভাৰ কৰি আছে নেক্সট কুৱেশ্যনটো আছে ৰুদ্ৰসাগৰ অইল ফিল্ড ৱাজ ডিছক'ভাৰ্ড ইন ৰৌদ্ৰশ্ৰাকৰ যোনখন অইল ফিল্ড আছিলে সেই অইল ফিল্ডখন কেতিয়া ডিছকভাৰ হৈছিলে সেইটো বিচাৰিছে আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে আপোনালোকৰ অপশ্যন ডি ঊনৈছশ ষাঠি চনত ৰৌদ্ৰাকৰ অইল ফিল্ড ডিছকভাৰ কৰা হৈছিলে এইখিনিতে এটা কুৱেশ্যন দি যাব বিচাৰিছোঁ তাৰ বিষয়ে আপোনালোকৰ একজামত আহি থকা দেখা পোৱা যায় আপোনালোকে ইয়াৰ আঞ্চাৰটো আমাৰ কমেণ্ট চেক্নত জনাব যে যোনটো আপোনালোকৰ এছিয়াৰ আটাইতকৈ প্ৰথম অইল ফিল্ড অইল ফিল্ড ক'ত ডিছকভাৰ কৰা হৈছিলে সেইটো বিচাৰিছে সেইটো হৈছে কুৱেশ্যনটো আৰু এইখন কেতিয়া ডিচক'ভাৰ হৈছিলে সেই দুয়োটা কথা আপোনালোকে আমাৰ কমেণ্ট ছেকশ্যনত জনাব নেক্সট কুৱেশ্যনটো আছে যে নন কুকিং ক'ল ইজ ফাউণ্ড ইন নন ককিং যোনটো ক'ল হয় এই ক'লটো ক'ত ফাউণ্ড পোৱা যায় অসমৰ আপোনালোকৰ আছামৰ যোনটো যোনবিলাক এৰিয়া আছে তাৰ ভিতৰত ক'ত পোৱা যায় সেইটো বিচাৰিছে ইয়াৰ আঞ্চাৰটো হৈছে আপোনালোকৰ চিঙৰিমাৰী কলফিল্ড অপশ্যন বি ই দ্য কাৰেক্ট এনচাৰ ইয়াত আপোনালোকৰ নন ককিং ক'লটো পোৱা যায় নন ককিং কল আপোনালোকৰ মেইনলি যিবিলাক আপোনাৰ থাৰ্মেল পাৱাৰ জেনেৰেশ্যন প্লান্ট থাকে সেইবিলাকত আপোনালোকৰ ব্যৱহাৰ কৰা হয় ছ' এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হৈ যায় নেক্সট কুৱেশ্যনটো আছে যে হুইজ ওৱান ইজ কাৰেক্ট এবাউট দ্য মানচ নেশ্যনেল পাৰ্ক মানচ নেশ্যনেল পাৰ্কৰ বিষয়ে সুধিছে ইয়াৰ তলৰ কোনটো শুদ্ধ হয় সেইটো বিচাৰিছে আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে আপোনালোকৰ অপশ্যন এ মানচ নেশ্যনেল পাৰ্ক ৱাজ ডিক্লাৰ্ড এজ চেঞ্চুৰী ইন নাইণ্টিন টুৱেণ্টি এইট ঊনৈছশ আঠাইছ চনত মানচ নেশ্যনেল পাৰ্কক শিকোৱা হৈছিলে চেঞ্চুৰী হিচাপে ঘোষণা কৰা হৈছিলে নেক্সট মানচ নেশ্যনেল পাৰ্কৰ বিষয়ে কেইটামান তথ্য আছে চাই লওক আপোনাৰ ইউনেস্ক' যোনটো ৱৰ্ল্ড হেৰিটেজ চাইট ছাইটৰ হিচাপে আপোনালোকৰ মানাছ নেশ্যনেল পাৰ্কক ঘোষণা কৰা হৈছিলে ঊনৈছশ পঁচাশী চনত যিটো ইয়াৰ আপোনালোকৰ কাজিৰঙা নেশ্যনেল পাৰ্ককো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰা হৈছিলে কিন্তু ঊনৈছশ বিৰান্নব্বৈ চনত ৱৰ্ল্ড হেৰিটেজ ইন ডেঞ্জাৰ লিষ্টত আপোনালোকৰ মানাছ নেশ্যনেল পাৰ্কৰ নাম ঘোষণা কৰা হ'ল কাৰণটো হৈছে আপোনালোকৰ ইয়াত মেইনলি আপোনালোকৰ যোনটো টেৰিষ্ট এক্টিভিটি লগতে যিবিলাক চিকাৰীয়ে বিভিন্ন ধৰণৰ চিকাৰ কৰাৰ কাৰণে ইয়াক আপোনালোকৰ এই নেশ্যনেল পাৰ্কখনক ৱৰ্ল্ড হেৰিটেজ ইন ডেঞ্জাৰ লিষ্টত ঘোষণা কৰা হৈছিলে কিন্তু দুহেজাৰ এঘাৰ চনত এই লিষ্টৰ পৰা নামটো আঁতৰিলে আৰু এইটো এটা অসমৰ কাৰণে সুখবৰ কাৰণ ইয়াত নিশ্চয়কৈ যিবিলাক টেৰিষ্ট এক্টিভিটিৰ লগতে যিবিলাক চিকাৰী ঘটনা সেইটো অলপমান কমিবলৈ লৈছে ৰাইট নেক্সট কুৱেশ্যনটো আছোঁ যে লাচিত বৰফুকন গ'ল্ড মেডেল ইজ কনফাৰ্ড বাই লাচিত বৰফুকনৰ নামত এটা গ'ল্ড মেডেল দিয়া হয় এই গ'ল্ড মেডেলটো ক'ত দিয়া হয় সেইটো বিচাৰিছে আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে আপোনালোকৰ নেচনেল ডিফেন্স একাডেমী য'ত আমি এন ডি এ বুলি যাক কোৱা হয় নেশ্যনেল ডিফেন্স একাডেমীৰ বেষ্ট যোনজন হয় তাত আপোনালোকৰ গ'ল্ড মেডেল লাচিত বৰফুকনৰ নামত দিয়া হয় নেক্সট কুৱেশ্যন আপোনালোকৰ এই লাচিত বৰফুকুনৰ যোনটো হেৰি হয় এই আপোনাৰ গ'ল্ড মেডেল হয় ইয়াত আপোনালোকৰ কি কৈছে দ্য বেষ্ট পাছিং আউট কেডেট অফ নেশ্যনেল ডিফেন্স এডমিজিজ কনফাৰ্ট দা লাচিত বৰফুকন গ'ল্ড মেডেল এভ্ৰি ইয়েৰ নাইণ্টিন ফ্ৰম নাইণ্টিন হাণ্ড্ৰেড নাইণ্টিন নাইন ঊনৈছশ নিৰান্নব্বৈ চনৰ পৰা এইটো দি অহা হৈছে ঠিক আছে নেক্সট এটা কুৱেশ্যন আছে ফাৰ্ষ্ট আছামিজ ফিল্ম ৱাজ বেষ্ট অন দ্য লাইফ অফ প্ৰথম অসমীয়া যোনখন ফিল্ম সেই ফিল্মখন কাৰ জীৱনৰ ওপৰত বেষ্ট কৰি পেলাই বনোৱা হৈছিলে সেইটো বিচাৰিছে আৰু ইয়াৰ কাৰেক্ট এন্সাৰটো সকলোৱে নিশ্চয় জানে সতী জয়মতী জয়মতীৰ ওপৰত বনাইছিলে ৰাইট আৰু এই চিনেমাখনৰ নামটো কি হয় জয়মতীয়ে হয় অপশ্যন ডি ইজ দ্য কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যনটো আছে যে ইন আছাম দ্য অকাৰেঞ্চ অফ জিপচাম ৱাজ ৰিপৰ্টেড ফ্ৰম অসমত জী জিপছামৰ এটা অকাৰেঞ্চ পোৱা গৈছিলে ইয়াত ক'ৰ পৰা পোৱা গৈছিলে সেইটো বিচাৰিছে ইয়াৰ এনচাৰটো হৈছে আপোনালোকৰ মাহুৰ ডিমা হাছাৰৰ মাহুৰ নামৰ ঠাইত আপোনালোকৰ জিপছামৰ অকাৰেঞ্চ পোৱা গৈছিলে নেক্সট এটা কুৱেশ্যন আছে হুইচ ওৱান ইজ ইনকাৰেক্ট এবাউট দ্য টেৰিটৰী অফ আছাম জিউৰিং দ্য কলনিয়েল পিৰিয়ড অসমৰ যোনটো কলনিয়েল পিৰিয়ড চলি আছিলে সেই সময়ছোৱাত তলৰ ইটাৰটোত কোনটো শুদ্ধ নহয় সেইটো বিচাৰিছে আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে আপোনালোকৰ ফ্ৰম ওৱান এপ্ৰিল নাইণ্টিন হাণ্ড্ৰেড নাইন ইলেভেন আছাম বিকম এ চেপাৰেট প্ৰভিন্স এইটো নহয় কাৰণ ঊনৈছশ বাৰ চনৰ এক এপ্ৰিলৰ পৰাহে অসমক ডিফাৰে আপোনালোকৰ ছেপাৰেট প্ৰভিন্স হিচাপে ঘোষণা কৰা হৈছিলে অপশ্যন চি ইজ দ্য কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যনটো আছে যে হুইজ হু ইজ দা চেয়াৰমেন অফ আছাম প্ৰজেক্ট অফ ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি কনজাৰভেশ্যন চ'চাইটি অসম ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি কনজাৰভেশ্যন চ'চাইটিৰ আপোনালোকৰ যোনটো চেয়াৰমেন হয় তেখেত কোন হয় সেইটো বিচাৰিছে ইয়াৰ আনচাৰ হৈছে আপোনালোকৰ অপশ্যন চি চিফ ছেক্ৰেটেৰী অফ গভৰ্ণমেণ্ট অফ আছাম গভৰ্ণমেণ্ট অফ আছামৰ চিফ ছেক্ৰেটেৰীগৰাকী হৈছে আছাম ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি কনজাৰভেশ্যন ছ'চাইটিৰ চেয়াৰমেন নেক্সট কুৱেশ্যনটো আছে যে হু আজ দ্য ফাৰ্ষ্ট বৰ বৰপাত্ৰ গোঁহাই প্ৰথম বৰপাত্ৰ গোঁহাইগৰাকী কোন হয় তেওঁ হৈছে আপোনালোকৰ কনচেং বৰপ্ৰ গোঁহাই সকলোৱে নিশ্চয় জানে এইকেইটা আজিৰ ভিডিঅ'টোত আছিলে আপোনালোকে যদি ভাল পাইছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যদি কিবা সুধিব বিচাৰে তেতিয়াহ'লে আমাৰ কমেণ্ট ছেকশ্যনত জনাব পাৰিব আৰু লগতে আপোনালোকে ফেচবুক আৰু ইনষ্টাগ্ৰামত ইনষ্টাগ্ৰামত আপোনালোকে আমাক জইন কৰিব পাৰিব ধন্যবাদ